হ্যালো এভরিওয়ান, কি খবর? ভালনে? আসামিজ কিচেন এন্ড ব্লগ চলি স্বাগতম। হঠাৎ দেখা পালোঁ মায়ে মচুৰ দালিক ধুনীয়াকৈ পিচি পালে। ইয়াতে পিঁয়াজ সৰুকৈ কাটিছে, কেঁচা জলকীয়া দিছে, আদা নহৰু পেষ্ট, হালধিৰ গুড়ি দিছে, ধুনীয়াকৈ মিক্স কৰি কিনে থৈ দিছে। ভাবিলোঁ ময়ো বনাই লওঁ। ইয়াতে মায়ে বৰা বনাবলৈ ৰখিছে। কোনোবা বৰ বুলি ক'ব পাৰে, কোনোবা বৰা বুলি কয়, তো আমি বৰা বুলি কওঁ। তো এইখিনি মই ধুনীয়াকৈ তেলখিনি অকণমান গৰম কৰি দিছোঁ। বেছি তেল দিব নালাগে, অকণমান তেল দিছোঁ। বৰ্তমান ৱেডাৰটো অলপ কেতিয়াবা বহুত বৰষুণ, বহুত গৰম তেনেকুৱা হৈ আছে। আপোনালোকে শব্দ শুনি পাইছে নাই? বহুত বৰষুণ দি আছে। এনেকৈ খাবলৈ কিন্তু বহুত ভাল লাগে। গোল গোলকৈ বনালে পকৰীৰ লগত, চাহৰ লগত ভাল লাগে, কিন্তু এনেকৈ বনালে ভাতৰ লগত খাবলৈ খুবেই টেষ্টি লাগে। চিম্পল ৰেচিপি হয়। তো আপোনালোকে এনেকৈ ট্ৰাই কৰিবচোন, সঁচাকৈ খাবলৈ খুব ভাল লাগে। যদি ভিডিঅ'টো ভাল লাগিছে আপোনালোকে আগলৈ শ্বেয়াৰ কৰিব। আৰু যিসকল নিউ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব। আৰু সৰ্বপিছে মই লুটিয়াই দিছোঁ। ফ্লেমটো মিডিয়ামত ৰাখিছোঁ, মাজে মাজে জ্বলি যাব পাৰে ন। তেনেকৈ চেপেটা চেপেটাকৈ বনাই লৈছোঁ, কাটলেটৰ দৰে। তেনেকৈ চিম্পল মচুৰ দালি বৰা কোন কোন খাইছে মোক কমেণ্টত জনাব। আৰু যিসকলৰ ভাল লাগিছে আজি বনাব আৰু মোক কমেণ্টত জনাব নাপাহৰিব। ইয়াৰ লগত নৰসিংহ পাত কিন্তু বহুত ভাল লাগে, কিন্তু মোৰ যাবলৈ মন যোৱা নাই। তো চিম্পলকৈ যিমান চিম্পল হয় ন, খাবলৈ বহুত ভাল লাগে। ট্ৰেডিশ্যনেলি এইবিলাক চলি আহিছে ন, আমাৰ আগতে ককা আইতাহঁতে বনাইছে, মাহঁত দেখা পাইছে। তো মাহঁতেও তেনেকৈ বনাই আমাক শিকাইছে, তেনেকৈ আমিও বনাই খাওঁ। তো ইয়াতে আপোনালোকে ইচ্ছা কৰিলে মিছা মাছ থাকিলে ফ্ৰাই কৰি দিব পাৰে, নৰসিংহ পাত দিব পাৰে এক্সট্ৰা এইবিলাক, কিন্তু চিম্পলত বেছি টেষ্টি লাগে। আজি ভিডিওটো ইয়াতে সমাপ্ত কৰিছোঁ। নতুন আকৌ এটা ভিডিঅ' লৈ আহিম আপোনালোকৰ মাজত। যদি ভিডিঅ'টো ভাল লাগিছে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। বাই বাই, টেক কেয়াৰ।